আৰু ইফালে বানৰ কবলত বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান এবুকু পৰ্যন্ত পানীত ককবকাইছে এতিয়া বন্যপ্ৰাণীয়ে বানত ডুবিব ধৰা এটা পহু পোৱালিক উদ্ধাৰ কৰা হৈছে এজন যুৱকে তৎপৰতাৰে উদ্ধাৰ কৰে পোৱালিটো প্ৰথম খবৰৰ কেমেৰাত বন্দী হৈছে কিছু এক্সক্লুসিভ দৃশ্য আমি আপোনালোকক সেই এক্সক্লুসিভ দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাই আছো এটা অতি তৎপৰতাৰে পহু পোৱালি ডুবিবলৈ ধৰা এটা পহু পোৱালিক উদ্ধাৰ কৰা হৈছে এজন যুৱকে অতি তৎপৰতাৰে উদ্ধাৰ কৰে পহু পোৱালিটো আৰু এক্সক্লুসিভ দৃশ্য কেৱল প্ৰথম খবৰৰ কেমেৰাত বন্দী হৈ পৰিছে মূলতঃ বন শিবিৰসমূহত এতিয়া এক প্ৰকাৰ পানীৰ তললৈ গৈছে আৰু উল্লেখ কৰিব লাগিব যে যেনে ধৰণৰ এক পৰিস্থিতি কাজিৰঙাত সৃষ্টি হৈছে প্ৰতিটো বন্যপ্ৰাণীয়ে এতিয়া দিহিঙে দিপাঙে যাব লগাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কাজিৰঙাৰ বৰ্তমানৰ যিখন জিয়া ছবি সেই জিয়া ছবিখন আমি প্ৰথম খবৰ স্ক্ৰীনত এই মুহূৰ্তত দেখুৱাই আছো আৰু এটো হৈছে পহু পোৱালি এই পহু পোৱালিটো পানীত ককবকাই আছিল আৰু সেই ককবকাই থকাৰ সময়তে এজন যুৱকে কোনোমতে ৰক্ষা কৰে পহু পোৱালিটোৰ প্ৰাণ আৰু দেখিবলৈ পোৱা গৈছে বানৰ কবলত এতিয়া বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাৰ 95টা বন শিবিৰ এতিয়া পানীৰ তলত বানৰ কবলত পৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ বন্যপ্ৰাণী হাইলেণ্ড বিচাৰি এতিয়া হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে বন্যপ্ৰাণীৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত যান-বাহন চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে এস্কৰ্টি পাৰ কৰা হ'ব দৰণিবতীয়া ছুপাৰ 30 কিলোমিটাৰ গতিবেগেৰে চলাব পাৰিব বাহনসমূহ এনে ধৰণৰ নীতি নিৰ্দেশনা এতিয়া প্ৰদান কৰা হৈছে কাজিৰঙাৰ ক্ষেত্ৰত জ্যেষ্ঠ সাংবাদিক সত্যজিৎ বৰপাত্ৰ আমাৰ সৈতে উপস্থিত আছে আমি এই মুহূৰ্তত পোনপটীয়াভাৱে সংযুক্ত হ'ব বিচাৰিছো সত্যজিৎ বৰপাত্ৰৰ সৈতে সত্যজিৎ বৰপাত্ৰ আপোনাৰ সৈতে সংযুক্ত হৈছো যে দেখিবলৈ পোৱা গৈছে ক্ৰমাগতভাৱে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাই অহাৰ লগে লগে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙালৈ এক প্ৰকাৰ ভাবুকি নামি আহিছে মূলতঃ এটা কথা উল্লেখ কৰিব লাগিব যিসমূহ হাইলেণ্ড আছিল কিছু ঠাইত সেই হাইলেণ্ডসমূহ পানীৰ তলত ডুব গৈছে কেইবাটাও বন শিবিৰ এতিয়া পানীৰ তলত ডুব যোৱা পৰিলক্ষিত হৈছে কাৰ্বি পাহাৰলৈ ঢাপলি মেলিছে এতিয়া যিসমূহ আসলে বন্যপ্ৰাণী আছিল বন্যপ্ৰাণীসমূহ ঢাপলি মেলিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এস্কৰ্ট দি এতিয়া 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰে পাৰ কৰিবলগীয়া হৈছে নৈশ ছুপাৰসমূহ কি জনাব সামগ্ৰিক পৰিস্থিতি বৰ্তমান কেনে ধৰণৰ সত্যজিৎ বৰপাত্ৰ চাওক ভাস্কৰ আমি আচলতে প্ৰথম খবৰৰ জৰিয়তে আমি অসমবাসীক বা ৰাজ্যবাসীক দেখুৱাইছো সেইসমূহ দৃশ্যাংশ কাজিৰঙাত আচলতে এই মুহূৰ্তত যদি কওঁ ভাস্কৰ এক অবৰ্ণনীয় পৰিৱেশ বুলি ক'ব লাগিব আমি 37 নং ৰাষ্ট্ৰীয় ঘাইপথত কেনেকুৱা ধৰণৰ পৰিৱেশ বনকৰ্মীসকল বন বিভাগৰ লোকসকল সমান্তৰালকৈ পৰিবহণ বিভাগৰ লোক প্ৰশাসনৰ লোকসকলে কেনেকৈ যান-বাহনসমূহ পাৰ কৰাইছে সেই দৃশ্যাংশ দেখুৱাইছিলোঁ কিন্তু ভাস্কৰ এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ কাজিৰঙাৰ ভিতৰ ভাগৰ মিহিৰ মুখত মই কিছু কেমেৰাত বন্দী হোৱা কিছু দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকক ভাস্কৰ মই পোনপটীয়াভাৱে দেখুৱাবলৈ চেষ্টা কৰিম সতীৰ্থ মলয় আছে এই মুহূৰ্তত এটা হাইলেণ্ড আমি দেখুৱাম সেই হাইলেণ্ডটোত কিন্তু এই মুহূৰ্তত কেইবাটাও গড় আহি ইতিমধ্যে তাতে জিৰণি লৈছে বা তাতে উঠিছেহি কাৰণ কাজিৰঙাৰ যি বান পৰিস্থিতি সেই বান পৰিস্থিতিৰ বিষয়ে আমি জনাই আছোঁ প্ৰতিটো মুহূৰ্তৰ পৰিৱেশ দেখুৱাইছোঁ মলয় দেখুৱাব হাইলেণ্ডটো সেই হাইলেণ্ডটোত কিন্তু কেইবাটাও গড় ভাস্কৰ এই মুহূৰ্তত যদি দেখিছে আপুনি ইতিমধ্যে কিন্তু বিভিন্ন ঠাইৰ পৰা উঠি অহা কেইবাটাও গড় কিন্তু এই হাইলেণ্ডটোত এতিয়া ইয়াতে আহি পাইছেহি আৰু কেইবাটাও গড় ইতিমধ্যে উঠি আহি আছে হৰিণাৰ জাক উঠি আহি আছে আমি যিমান দূৰ সম্ভৱ হয় মোৰ সতীৰ্থ মলয় এই মুহূৰ্তত দেখুৱাব সেই বিশেষ পৰিৱেশটো এই যিটো হাইলেণ্ড মই বৰ্তমান উপস্থিত আছোঁ মিহিৰ মুখত অৰ্থাৎ ভাস্কৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰ ভাগৰ দৃশ্য এয়া এই মুহূৰ্তত আমি এখন দলঙৰ ওপৰত উপস্থিত আছোঁ আৰু আমি আচলতে যিমান দূৰ সম্ভৱ হয় সেই দৃশ্যাংশ প্ৰথম খবৰ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কাৰণ বাহিৰ ভাগৰ পৰিৱেশ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত কেনেকুৱা ধৰণৰ পৰিৱেশ সেয়া আমি দেখুৱাইছিলোঁ বা ৰাষ্ট্ৰীয় ঘাইপথে কেনেকৈ বন্যপ্ৰাণীসমূহ পাৰ হৈছে কাৰ্বি আংলঙৰ ফালে সেই পৰিৱেশো দেখুওৱাৰ চেষ্টা কৰিছিলোঁ কিন্তু এই মুহূৰ্তত এই ভিতৰ ভাগৰ বিশেষ দৃশ্যটো মই দেখুৱাম আমি যিহেতু কৈ আছিলোঁ যে হাইলেণ্ডসমূহত বন্যপ্ৰাণীসমূহ আহিছে তাতে ওখ ঠাই বিচাৰি তেওঁলোকে নিৰাপদ ঠাই বিচাৰি আহিছে কিন্তু এই মুহূৰ্তত যি দৃশ্যাংশ কেইবাটাও গড় দেখিছোঁ আমাৰ কেমেৰাত যিমান দূৰ সম্ভৱ হয় আমি দেখুৱাবলৈ চেষ্টা কৰিম 1 2 3 4 কৈ কেইবাটাও গড় ইতিমধ্যে এই হাইলেণ্ডটোৰ ওপৰত থিয় হৈ আছে এই মুহূৰ্তত এই দৃশ্যাংশ ভাস্কৰ আপুনি যি দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু ভাস্কৰ পানীৰ সোঁত কিমান বা পানীৰ কি যি প্ৰবল সোঁত সেই প্ৰবল সোঁতৰ কথা যে আমি কৈ আছোঁ এই মুহূৰ্তত আমি যি স্থানত উপস্থিত আছোঁ আমি কৈছোঁ যে এখন দলঙৰ ওপৰত উপস্থিত আছোঁ আৰু মোৰ সতীৰ্থ মলয় দেখুৱাব পানীৰ কি যি কোবাল সোঁত সেই কোবাল সোঁত এই মুহূৰ্তত আমি দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰ ভাগৰ পৰা মিহিমুখৰ পৰা এই বিশেষ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু ইতিমধ্যে উল্লেখ কৰিছোঁ যে
কাজিৰঙাৰ প্ৰথমটো বান আৰু প্ৰথমটো বানত এই বছৰৰ প্ৰথমটো বানত কিন্তু এক প্ৰকাৰে যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে প্ৰায় ৰাষ্ট্ৰীয় উদ্যানখনৰ ৯৫টাতকৈ বনহেবি ইতিমধ্যে বানৰ কবলত পৰিছে আৰু তাৰ পাছত আচলতে এই ভিতৰ ভাগৰ পৰা এই প্ৰবল সোঁতত যিসমূহ বন্যপ্ৰাণী বা হৰিণা হওক বা অন্যান্য জীৱ জন্তুবোৰ উটি গৈছে বা সেই উটি যোৱা জীৱ জন্তুসমূহ আমাৰ ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ যিটো কাজিৰঙাৰ মূল পথেৰে গৈছে এই ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত তেওঁলোকে আশ্ৰয় লৈছে আৰু তাৰ পৰা পৰ্যায়ক্ৰমে তেওঁলোকে বুহাৰ পাহাৰৰ দিশে বা কাৰ্বি আংলঙৰ যি দাঁতি সীমান্ত পাহাৰ আছে পাহাৰৰ দিশে তেওঁলোকে ধাৱমান হয় কিন্তু এই মুহূৰ্তত ভাস্কৰ এই হাইলেণ্ডটো বিশেষভাৱে চাওক কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰ ভাগত থকা এই হাইলেণ্ডটোত কিন্তু বহুকেইটা গড় ইতিমধ্যে ইয়াতে অৱস্থিতি লৈছেহি আমি সেই পৰিৱেশ দেখুৱাইছোঁ কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে কিমান দিনলৈ এনেকৈ থাকিব কাৰণ প্ৰথমটো বানত ইতিমধ্যে টচনচ বুলি ক'ব লাগিব খাদ্য সংকটত ভুগিব ইয়াতে বন্যপ্ৰাণীবোৰ আৰু খাদ্য সংকটত ভোগাৰ লগে লগে কিন্তু এই কোবাল সোঁতৰ মাজেৰে কিন্তু উটি যাব লগা হ'ব আৰু কোবাল সোঁতৰ মাজে উটি গৈ যি দাঁতিকাষৰী আচলতে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথৰ দাঁতিত তেওঁলোকে আশ্ৰয় ল'ব যি দৃশ্যসমূহ আমি পুৱাৰ ভাগত দেখুৱাইছিলোঁ আৰু এই মুহূৰ্তত আমাৰ কেমেৰাত যিমান দূৰলৈ সম্ভৱ হয় আমি দেখুৱাবলৈ চেষ্টা কৰিম মলয়ে যিমান দূৰলৈকে সম্ভৱ হয় দেখুৱাব আচলতে কেইবাটাও গড় আৰু কেইবাটাও হৰিণা ইতিমধ্যে উটি আহিছে আমি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম কাৰণ প্ৰবল সোঁতকো নেওচি কিন্তু এতিয়া বন্যপ্ৰাণীসমূহ ওখ ঠাই বিচাৰি হাহাকাৰ কৰিব লগা এক অবৰ্ণনীয় পৰিৱেশ এই মুহূৰ্তত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি দাঁতিকাষৰীয়া যিসমূহ অঞ্চল ইতিমধ্যে প্লাবিত হৈছে সেয়াও যদি সম্ভৱ হয় আমি প্ৰথম খবৰ দৰ্শকসকলক সেয়াও আমি দেখুওৱাৰ বাবে চেষ্টা কৰিম মোৰ সতীৰ্থ মলয় আছে আমি দেখুৱাবলৈ চেষ্টা কৰিম কিছু আগলৈ যাবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত আমি যিহেতু কৈছোঁ যে মিহিৰ মুখত বৰ্তমান উপস্থিত আছোঁ আৰু মিহিৰ মুখ বুলি কোৱাৰ লগে লগে আমি সকলোৱে জানো যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান একেবাৰে ভিতৰ ভাগ গতিকে ভিতৰ ভাগৰ এইটো অন্তিমটো পথ যিটো অন্তিমটো পথত ইতিমধ্যে পানী বাগৰিছে এই মুহূৰ্তত আমাৰ সতীৰ্থ মলয়ে দেখুৱাব গোটেই পৰিৱেশটো কেনেকৈ পানী বাগৰি ইতিমধ্যে এটা প্ৰবল সোঁতৰ ইয়াতে সৃষ্টি হৈছে আৰু এই পানী বাগৰাৰ পথ দেখিছে এই পথৰ মাজেৰে কিন্তু বহুখিনি হৰিণাৰ জাক ইতিমধ্যে পাৰ হৈ গৈছে সেয়াও আমি যিমান দূৰ সম্ভৱ আমি সতীৰ্থ মলয়ে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰ ভাগৰ দৃশ্যাংশ আমি যিমান দূৰ সম্ভৱ হয় ভাস্কৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে এক অবৰ্ণনীয় পৰিৱেশ এই মুহূৰ্তত ভাস্কৰ কাৰণ বন্য জীৱ জন্তুসমূহ থাকিবলৈ ঠাই নাইকিয়া হৈছে ভিতৰ ভাগত যিসমূহ হাইলেণ্ড আছিল সেই হাইলেণ্ডসমূহ ইতিমধ্যে তাত বহুত জীৱ জন্তু আশ্ৰয় লৈছে কিন্তু তাৰ পাছত খাদ্য সংকট কাৰণ খাদ্য সংকটত ভোগাৰ লগে লগে কিন্তু এই যি কাৰ্বি পাহাৰ বা ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতি এইফালে কিন্তু বন্য জীৱ জন্তুসমূহ ঢাপলি মেলে এই মুহূৰ্তত আমি যি দৃশ্যাংশ দেখুৱাইছোঁ ভাস্কৰ সেই দৃশ্যাংশ নিশ্চয় কয় যে কাজিৰঙাত এই মুহূৰ্তত কেনেকুৱা ধৰণৰ পৰিৱেশ ভাস্কৰ নিশ্চিতভাৱে সত্যজিৎ বৰপাত্ৰ অন্য এটা প্ৰসংগ আপোনাৰ পৰা এই মুহূৰ্তত জানিব বিচাৰিছোঁ যেহেতু ৩০ কিলোমিটাৰ বেগেৰে যিসমূহ বাহন আছে ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথেৰে সেই বাহনসমূহ যাবলৈ দিয়া হৈছে কিন্তু আটাইতকৈ উদ্বেগজনক কথা এইটোৱেই যে যিহেতু কাজিৰঙাৰ দুৱাৰমুখ জখলাবন্ধা ইতিমধ্যে কলঙৰ বুঢ়াপাহাৰৰ যিটো মথাউৰি সেই মথাউৰিটো ইতিমধ্যে ছিগি গৈছে হাতীমূৰা মথাউৰি ছিগি গৈছে যাৰ ফলত জখলাবন্ধাৰ এটা প্ৰান্ত ইতিমধ্যে জলমগ্ন হৈছে আৰু কিছু মুহূৰ্তৰ পাছতে হয়তো ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথলৈ পানী বাগৰি আহিব যাৰ ফলশ্ৰুতিতে উজনিৰ সৈতে যিটো সংযোগ সেই উজনিৰ সৈতে সংযোগ প্ৰায় বিচ্ছিন্ন হ'ব আৰু তাৰ প্ৰভাৱ যে কাজিৰঙাৰ এটা প্ৰান্তত নিশ্চিতভাৱে পৰিব সেই এক প্ৰকাৰ প্ৰায় নিশ্চিত হৈ পৰিছে এই ক্ষেত্ৰত বন বিভাগে কেনে ধৰণৰ ব্যৱস্থা আচলতে গ্ৰহণ কৰিছে বা কেনে ধৰণে তৎপৰতা দেখিবলৈ পোৱা গৈছে সত্যজিৎ বৰপাত্ৰ ভাস্কৰ আপুনি যথেষ্ট গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন উত্থাপন কৰিছে হাতীমূৰীয়া মথাউৰি পুনৰবাৰ ভাগিছে সেয়াও আমি প্ৰথম খবৰ দৰ্শকসকলক এক্সক্লুচিভভাৱে দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ কেইবাগৰাকীও মোৰ সতীৰ্থ সাংবাদিকে ইতিমধ্যে ভিডিঅ' প্ৰেৰণ কৰিছে ভাস্কৰ আপুনি যিটো কথা উল্লেখ কৰিছে যে প্ৰথমতে কাজিৰঙাত যেতিয়া বান আহে তেতিয়া প্ৰথমতে কিন্তু বান আৰম্ভ হয় বুঢ়া পাহাৰৰ পৰা আপুনি যিহেতু কলিয়াবৰৰ গতিকে আপুনি এই কথাটো ভালকৈ জানিব বুঢ়া পাহাৰত প্ৰথমে বান আহে আৰু সেই বুঢ়াৰ পাহাৰত যি প্ৰবল সোঁতত ঠেকা খাই পুনৰ পানীটো আচলতে পিছফাললৈ ধাৱমান হয় অৰ্থাৎ আমি যদি কওঁ যে কোঠৰি ফালৰ পৰা আৰম্ভ কৰি পানীটো পুনৰ ভিতৰলৈ প্ৰৱেশ কৰে আৰু এই মুহূৰ্তত মিহিৰ মুখৰ অৱস্থা চাওক ভাস্কৰ এয়া মিহিৰ মুখ আপুনি নিশ্চয় দেখিছে বা আপুনি কেতিয়াবা আহিছে গতিকে মিহিৰ মুখৰ অৱস্থা আপুনি দেখিছে যে ৰাতিপুৱা কিন্তু ইয়াত এনেকুৱা পৰিৱেশ নাছিল কিন্তু এই মুহূৰ্তত পানী বাঢ়ি আহিছে আৰু পানী বাঢ়ি অহাৰ লগে লগে কিন্তু ভাস্কৰ ইতিমধ্যে জলমগ্ন হৈ পৰিছে ন অঞ্চল এই মুহূৰ্তত যিটো পথ আমাৰ সতীৰ্থ মলয় কেমেৰাত বন্দী হ'ব এই পথটো চাওক এই পথটো কিন্তু ইতিমধ্যে পানী বাগৰিছে আৰু আমি এই স্থানলৈ অহাৰ ক্ষেত্ৰত ভাস্কৰ আমি কেইবাটাও পথ ল'ব লগা হৈছিল গোটেইকেইটা পথতে কিন্তু পানী বাগৰিছে অৰ্থাৎ আমি পানীৰ মাজেৰে আহিব লগা হৈছে আৰু কিছু সময় পাছত হয়তো আমি যি স্থানত উপস্থিত আছোঁ মই বৰ্তমান যি স্থানত উপস্থিত আছোঁ ভাস্কৰ এই স্থানসমূহ ডুব যাব অৰ্থাৎ এই স্থানসমূহলৈ মানুহ আহিব নোৱাৰিব ইয়াতে কিছু স্থানীয় লোক আছিল তেওঁলোকৰ বাসগৃহ আছিল ইতিমধ্যে বাসগৃহ ডুব গৈছে ভাস্কৰ অকণমান আগলৈ যাম আপুনি যিহেতু প্ৰশ্নটো উত্থাপন কৰিছে আমি পোনপটীয়াভাৱে আমি যি কথা কৈ আছোঁ সেয়া আমি দেখুৱাবলৈ চেষ্টা কৰিম এইটো এটা বাসগৃহ
ভাস্কৰ যদি দেখিছে আপুনি বাসগৃহটো কিন্তু ইতিমধ্যে পানীত বুৰ গৈছে আৰু এনেকৈ চাবলৈ গ'লে আমি যিমান আগুৱাই যাবলৈ চেষ্টা কৰিম সিমানেই কিন্তু পানী তাতে গভীৰ পানীৰ সোঁত আটাইতকৈ বেছি গতিকে এই মুহূৰ্তত এই পৰিৱেশ দেখাৰ পাছত হয়তো অনুমান কৰিব পাৰি কাৰণ হাতীমূৰীয়া মথাউৰি ইতিমধ্যে ভাঙিছে সেয়াও আপুনি উল্লেখ কৰিছে আৰু কাজিৰঙা ভিতৰ ভাগত যিহেতু বান ইতিমধ্যে প্ৰৱেশ কৰিছে আমি যদিও তথ্য দি আছোঁ যে 95টাকৈ বন শিবিৰ কাজিৰঙাৰ ইতিমধ্যে বানৰ কবলত পৰিছে কিন্তু ভাস্কৰ এই মুহূৰ্তত যদি আমি শেহতীয়া আপডেট ল'বলৈ চেষ্টা কৰোঁ বা বন বিভাগে কিন্তু তথ্য এই মুহূৰ্তত প্ৰদান কৰা নাই কিন্তু শেহতীয়া তথ্য অনুসৰি কিন্তু ভাস্কৰ যে আৰু বন শিবিৰ যে পানীৰ তলত ডুব যাব সেয়া কিন্তু এক প্ৰকাৰে নিশ্চিত পানীৰ প্ৰবল সোঁত দেখিছে ইতিমধ্যে এইবোৰ ঘৰ দুৱাৰ বুৰ গৈছে আৰু ইয়াৰ পৰা আচলতে যিসকল ইয়াৰ স্থানীয় লোক আছিল তেওঁলোকে কিন্তু নিৰাপদ আশ্ৰয়লৈ যাব লগা হৈছে ভাস্কৰ এয়াই কিন্তু কাজিৰঙাৰ ভিতৰৰ অবৰ্ণনীয় পৰিৱেশ আৰু আপুনি কোৱা প্ৰশ্নটো মই উত্তৰটো আপোনাক প্ৰসংগত কওঁ যে প্ৰথমতে বুঢ়া পাহাৰৰ যি পানী সেই পানী তাত ঠেকা খাই পুনৰ সেই পানীটো ইয়াত ঘূৰি আহি ন অঞ্চল প্লাবিত কৰে অৰ্থাৎ কুঠৰি অগৰাতলি আৰম্ভ কৰি বাগৰি অঞ্চল কিন্তু পানীয়ে প্লাবিত কৰিব গতিকে এই মুহূৰ্তত ভাস্কৰ আপুনি যদি চাই এই বাসগৃহটো দেখিছে বাসগৃহটো কিন্তু প্ৰায় ডুব গৈছে আৰু ইয়াত যিসকল লোক আছিল তেওঁলোকে কিন্তু এটা নিৰাপদ স্থানত আশ্ৰয় ল'ব লগা হৈছে এই যি পথ আচলতে এই পথত ইতিমধ্যে পানী বাগৰিছে আৰু আমি যি স্থানত উপস্থিত আছোঁ ভাস্কৰ এই স্থানত কিন্তু কিছুমান পাছত যে আৰু পানী হ'বহি সেয়া কিন্তু এক প্ৰকাৰ নিশ্চিত গতিকে কাজিৰঙাত এই মুহূৰ্তত আটাইতকৈ ডাঙৰ কথাটো হ'ল যে অবৰ্ণনীয় পৰিৱেশ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ ইয়াৰ পৰা অকণমান দূৰত আছে আৰু 37 নং ৰাষ্ট্ৰীয় ঘাইপথত কেনেকুৱা ধৰণৰ পৰিৱেশ সেয়া দেখুৱাইছিলোঁ কিন্তু ভিতৰ ভাগত কেনেকুৱা ধৰণৰ পৰিৱেশ ভাস্কৰ সেই পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ ভাস্কৰ নিশ্চিতভাৱে সত্যজিৎ বৰপাত্ৰ আপুনি লাইনত থাকক আমি পিছৰ পৰ্যায়ত পুনৰবাৰ আপোনাৰ সৈতে সংযুক্ত হ'ম কিন্তু এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ মূলতঃ এটা কথাই উল্লেখ কৰিব লাগিব এফালে যদি দেখিবলৈ পোৱা গৈছে যে কাজিৰঙাৰ ভিতৰ ভাগৰ যি অবৰ্ণনীয় পৰিস্থিতি সতীৰ্থ সাংবাদিকগৰাকীয়ে ইতিমধ্যে দেখুৱালে কি ধৰণে আচলতে বিয়পি পৰিছে পানী যিমান সময় আচলতে গতি কৰিছে সিমানেই পানীৰ যি কোবাল সোঁত সেই কোবাল সোঁতে ন অঞ্চল এতিয়া প্লাবিত কৰি আহিছে আৰু এক অবৰ্ণনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে সৰ্বত্ৰ পৰিস্থিতি সেই পৰিস্থিতিৰ বুজ ল'ব মন্ত্ৰীগৰাকীয়ে